নমস্কাৰ নতুন ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আছোঁ মই পথাৰত আৰু পথাৰত মই মগুমাহ লগাইছিলোঁ আৰু এই মগুমাহখিনি কেনেকুৱা কি হৈছে মই তাকে চাবলৈ আহিছোঁ আৰু আপোনালোকক জনাবলৈ আহিছোঁ যে আপোনালোকে এটা ব্যৱসায় কৰিবৰ কাৰণে মূলধন প্ৰথম লাগে আৰু মূলধন আপোনালোকক কেনেকৈ মূলধন গোটাব সেই তাৰ বিষয়ে আজি আপোনালোকক জনাম আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব মই এই মাটিখিনিত এক বিঘা মগুমাহ লগাইছিলোঁ আৰু এই মগুমাহখিনি মানে গজালি আহিবলৈ হৈছে প্ৰায় চাৰিদিনমান হৈছে আৰু প্ৰায় গজালি আহিছে অলপ চলপ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু বুজাবলৈ চেষ্টা কৰিছোঁ যে এইটো যে আপোনালোকে এটা ব্যৱসায় কৰিবৰ কাৰণে প্ৰথম অলপ টকা লাগে আৰু টকা নাই কমটো দহ বিছ হেজাৰ টকা বা ত্ৰিছ হেজাৰ টকা এটা লাগিব গতিকে এই দহ বিছ ত্ৰিছ হেজাৰ টকাটো আপোনালোকে কেনেকেনো মানে গোটাব তাৰ কাৰণে এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ আপোনালোকে যদি আপোনালোকৰ এইটো মানে কি গাঁৱত থকা মানুহবিলাকৰ সকলোৰে মাটি আছেই এক বিঘা দুবিঘা হ'লেও সকলোৰে মাটি আছে গতিকে সকলোৱে যদি খেতি কৰে প্ৰথম খেতি কৰি পেলাই ধৰক এটা কিবা মূলধন এটা যদি গোটাব পাৰে তেতিয়াতো এটা খুব ভাল কথা গতিকে আপোনালোকে যদি ভাবে যে এক বিঘা মাটি বা দুই বিঘা মাটি যদি মগু মাহ কৰে বা তেনেকুৱা যদি কিবা মানে বুৰ ধান যদি কৰে আপোনালোকে এক বিঘা বুৰ ধান কৰিলে মানে কি হয় আপোনাৰ প্ৰায় ত্ৰিছ মোন পঁচিছ ত্ৰিছ মোন ধান কৰে পঁচিছ ত্ৰিছ মোন ধানৰ দাম আপোনালোকে জানেই বা নহ'লেও আপুনি বিছ মোন যদি এক বিঘাত খৰে তেতিয়াহ'লে আপোনালোকে এতিয়া আঠশ টকা মোন চলি আছে আঠ দুোন ষোল্লশ ষোল্ল হাজাৰ টকা আপোনালোকৰ আৰামছে আহি আছে সেইফালৰ পৰা যদি দুবিঘা লগায় তেতিয়াহ'লে ত্ৰিছ হাজাৰ টকা এটা আহি আছে কিন্তু তাত খুব কম ইনভেষ্টমেণ্টত সেইটো খুব কম ইনভেষ্টমেণ্টত কৰি পেলাই আপোনালোকে এটা বেছি পইচা গোটাব পাৰে আৰু আপোনালোকে যদি এতিয়া মগু মাহৰ ছিজন মগুমাহ লগাব পাৰে যদি মগুমাহ লগায় তেতিয়াহ'লে আপোনালোকে এক বিঘা মগু মাহত প্ৰায় দুমোন আঢ়ৈ মোন মানে মাহ কৰে আৰু এক কেজি মাহৰ দাম বৰ্তমান আপোনালোকে যদি মাৰ্কেটত চাবলৈ যায় এশ বিছ টকা যদি আপোনালোকে এশ টকাও পায় যদি আপোনালোকে আঢ়ৈ মোন যদি মাহ পায় তেতিয়াহ'লে আপোনালোকে এক কুইণ্টেল এক কুইণ্টেলত আপোনালোকে দহ হেজাৰ টকা এটা আপুনি পাই আছে আৰু দহ হেজাৰ টকা পাবলগীয়া হ'লে আপোনালোকে খৰচ বহুত বেছি কৰিব নালাগে এক বিঘা যদি আপোনালোকৰ মাহ লগায় তেতিয়াহ'লে আপোনালোকে ধৰক এক তিনি চাহ হাল পাব লাগে প্ৰথম এচাহ মাৰিলে তাৰপিছত আকৌ এচাহ মাৰিব লাগে তাৰপিছত মাহটো পেলাই তাৰপিছত আপোনালোকে আকৌ এচাহ মাৰিব লাগে প্ৰায় আপোনালোকৰ তিনি চাহ তিনিশকৈ হ'লে নশ টকা গৈয়ে যায় তাৰপিছত আপোনালোকৰ ধৰক মাহ আনিলে আপুনি ডেৰ কেজি বিঘাত ডেৰ কেজি মাহ লাগে পাঁচশৰ পৰা ডেৰ কেজি লাগে মই ডেৰ কেজি ধৰিলোঁ দুশ টকা ক' হ'লে আপোনালোকৰ তিনিশ টকা এটা তাত যায় তাৰপিছত আপোনালোকৰ গোবৰখিনি আপোনালোকে নিজে কুঁহিয়াৰ পেলাই তাত দিলে সেইটো সাৰ হৈ গ'ল তেনেকৈ আপোনালোকে এইখিনি খেতি কৰিবলৈও এটা বহুত ধুনীয়া এটা উপাৰ্জন কৰিব পাৰে পইচা উপাৰ্জন কৰি পেলাই আপুনি এটা ব্যৱসায় আৰম্ভ কৰিব পাৰে তাৰপিছতে এইটো মূলধন এটা সেইটো দহ বিছ হেজাৰ টকা এটা মূলধন লৈ পেলাই আপোনালোকে এটা ব্যৱসায় আৰম্ভ কৰিব পাৰে খেতিটো কৰিব লাগে খেতিটো কৰি পেলাই আপোনালোকে মানে গাঁৱত থাকি পেলাই একদম খুব কম মানে টকা ইনভেষ্ট এটা কৰি এহেজাৰ দুহেজাৰ টকা এটা ইনভেষ্ট কৰি পেলাই আপোনালোকে দহ বিছ হেজাৰ টকা এটা উপাৰ্জন কৰিব পাৰে কৰি পেলাই আপোনালোকে এটা ব্যৱসায় লগাই দিব পাৰে মানে আপোনাৰ তিনি মাহ বা দুমাহত এই পইচাটো আপোনালোকে পাই যাব পথাৰৰ মাটিৰ পৰা পাই পেলাই আপোনালোকে এটা সৰু ব্যৱসায় আৰম্ভ কৰিব পাৰে ফাষ্টফুডৰ বা এনেকুৱা ধৰণৰ যিকোনো এটা ব্যৱসায় বিছ ত্ৰিছ হাজাৰ টকা এটা হ'লে আৰম্ভ কৰি দিব পাৰে বা মগু মাছ যদি আপোনালোকে নকৰে বা ধান খেতি নকৰে তাৰ বিপৰীত আৰু এটা ধুনীয়া খেতি আছে এতিয়া বাৰিষা চিজন আহি আছে আপোনালোকে ভেন্দি লগাব পাৰে যদি আপোনালোকৰ অলপ ওখ মাটি আছে আপোনালোকে আধা বিঘামান যদি ভেন্দি লগাই দিয়ে এটা বহুত ধুনীয়া ৰেট পাব এতিয়া প্ৰথম ওলাব পাৰিলে আপোনালোকৰ মোটামুটি ষাঠি টকামান কেজি পাই যাব পাইকাৰী তারপর আপনার চল্লিশ পঞ্চাশ টাকা এনে আপনাদের পাই থাকিব আর ভেন্ডি তো এটা এনেকা বস্তু আপনাদের সিগি সিগি আপনি শেষ করব আজি সিগিলে আবার কাইলে সিগু পড়ি মানে সদায় সিগি পৰা এটা বস্তু আপনি যদি আধা বিঘা ভেন্ডি লাইব এটা বহুত ধুনিয়া পয়সা আপনি উপার্জন করবেন তারপর আৰু সেই পইচাটো লৈ পেলাইও আপুনি এটা ব্যৱসায় আৰম্ভ কৰিব পাৰে যদি ভাবি আছে ব্যৱসায় এটা কিবা কৰিম কৰিম বুলি তেতিয়াহ'লে আপোনালোকে কম টকা এটা লৈ পেলাই ইনভে মানে ব্যৱসায়টো কৰিব পাৰিব আৰু সেই টকাটো আপোনালোকেও এক বিঘা বা দুই বিঘা মাটি খেতি কৰি পেলাই এই পইচাটো উঠাই ল'ব পাৰিব গতিকে সেইখিনি আছিলে আপোনালোকে এনেকৈ ধৰণে যদি গাঁৱৰ এজন মানুহ হয় তেতিয়াহ'লে আপোনালোকে এইখিনি কৰি পেলাই আপোনালোকে এটা মূলধন বেটেলক আপোনালোকক এটা মই বুদ্ধি দি দিলোঁ গতিহে ভিডিওটি শেয়ার করে দিব যাতে আপনার আরো দশজন বন্ধু এই ভিডিওটি চাই উপকৃত হোক পারে ব্যবসায়টা করবেন মানে গোটাব পাৰে তাৰ কারণে আপনার শেয়ার করে দিব ভিডিওটি আর যদি ভিডিওটি ভাল লাগে লাইক এটা করব কিবা অসুবিধা থাকলে কমেন্ট করে জানাব আর আমার যদি ইউটিউবরাই আমার চেনেলটো সাবস্ক্রাইব করব আর যদি আমার পৰা চাই আছে আমার পেজটা ফলো করে রাখব বেছি ভিডিওটি বেশি দের নগামটা ধন্যবাদ